নমস্কাৰ আপোনালোকে চাই আছে ইশান নিউজ আৰু মই ষ্টুডিঅ'ত নিতুমণি এই মুহূৰ্তত দিবলৈ ওলাইছোঁ এটা উদ্বেগজনক খবৰ বিশ্ব বেংকৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এক ভয়ংকৰ তথ্য অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব বিশ্বৰ 15 কোটি লোকে আমি এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ বিশ্ব অৰ্থনীতিত কৰোনাৰ ভয়ংকৰ প্ৰভাৱ অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব বিশ্বৰ 15 কোটি লোকে আৰু বিশ্ব বেংকৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই কথা বিশ্ব অৰ্থনীতি সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি তুলিলে কৰোনাই আৰু অহা বছৰলৈ নতুনকৈ সংযোজন হ'ব 8.8ৰ পৰা 11.5 কোটি লোক আৰু ফলত 2021ত অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব বিশ্বৰ 15 কোটি লোক সেইটো সম্প্ৰতি বিগত কেইবামাহে কৰোনাই বিশ্বৰ বহু দেশত সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু তাৰ ফলত অৰ্থনীতিত বাৰুকৈ প্ৰভাৱ পেলাইছে কৰোনা মহামাৰীয়ে আৰু বহু লোক এতিয়া কৰ্মহীন হ'ব লগা হৈছে আৰু কৰ্মহীন হৈ ঘৰতে বহিব লগা হৈছে বহু লোক আৰু ফলত নিবনুৱা বৃদ্ধি পোৱাৰ লগতে অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব সমগ্ৰ বিশ্বৰ যাৰ ফলত অধিক দৰিদ্ৰতা হ'ব বিশ্বৰ 15 কোটি লোক আৰু এই উদ্বেগজনক খবৰ প্ৰকাশ পাইছে বিশ্ব বেংকৰ এক প্ৰতিবেদনত যিহেতু বৰ্তমানেও কৰোনাৰ প্ৰভাৱ মাৰ যোৱা নাই বিশ্বৰ বহু দেশত কৰোনাই বৰ্তমানেও প্ৰভাৱ পেলাই আছে নিত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত আৰু মৃত্যুৰ সংখ্যা আৰু অৰ্থনীতিত এতিয়া বাৰুকৈ প্ৰভাৱ পেলাইছে কৰোনা মহামাৰীয়ে আৰু এই কৰোনাৰ বাবে অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব বিশ্বৰ 15 কোটি লোক আৰু বিশ্ব বেংকৰ এক প্ৰতিবেদনত প্ৰকাশ পাইছে এই উদ্বেগজনক খবৰ যিহেতু সম্প্ৰতি অৰ্থনীতিত সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে কৰোনাই আৰু অহা বছৰলৈ নতুনকৈ সংযোজন হ'ব 8.8ৰ পৰা 11.5 কোটি লোক আৰু ফলত 2021ত অধিক দৰিদ্ৰতাৰ দিশে গতি কৰিব বিশ্বৰ 15 কোটি লোক আৰু এইদৰে কৰোনাই অৰ্থনৈতিক দিশত প্ৰভাৱ পেলোৱাৰ বাবে দৰিদ্ৰতাৰ মুখে গতি কৰিব 15 কোটিকৈ লোক